টোল গেট অকল অসমতে হোৱা নাই, টোল গেট ভাৰতবৰ্ষত য'তে যায় তাতে নেশ্যনেল হাইৱে টোল গেট আছে। এই নেশ্যনেল হাইৱে যেতিয়া বনাইছে, এই নেশ্যনেল হাইৱেবিলাকৰ মেইনটেনেঞ্চ লাগিব। তো মেইনটেনেঞ্চ যেতিয়া লাগে, মেইনটেনেঞ্চটো এই টোল গেটত যি পইচা উঠিব সেই পইচাৰে আচলতে মেইনটেনেঞ্চটো নেশ্যনেল হাইৱেৰ হ'ব। গতিকে টোল গেটটোতো অসমত এটা নতুন কথা নহয়। এতিয়া জালুকবাৰীৰ পৰা আপোনাৰ খানাপাৰালৈকে যিটো আমাৰ নেশ্যনেল হাইৱে, ফৰলেন নেশ্যনেল হাইৱে, দুই চাইডে দেখিছে যে কোনো মেইনটেনেঞ্চ নাই, ৰাস্তাটো ভাল কৰিব পৰা নাই, ৰাস্তাৰ অৱস্থা বেয়া আছে। কাৰণ আমাৰ ইয়াত টোল গেট হ'ব দিয়া নাই, আৰু টোল গেটটোতো অবৈধ নহয় কেতিয়াও, সেইটো তাৰ কোনো চিণ্ডিকেট নহয়, অবৈধতো নহয়। ৰাস্তা সম্পূৰ্ণ নোহোৱাকৈ মেঘালয়ত কেনেকৈ হৈছে? আচ্ছা, যিখিনি ৰাস্তা হ'ল সেইখিনি মেইনটেনেঞ্চ হ'ব নালাগিব নেকি? মানে অসমৰ উন্নতি কৰা কিছুমান মানুহে নিবিচাৰে, আৰু নিবিচৰাৰ কাৰণে আচলতে এইবিলাক কাম কৰি আছে। অসমৰ উন্নতি হোৱাটো নিবিচাৰে আৰু সেইকাৰণে এইবিলাক কথা কৈ আছে। আৰু সেইটোত মই ফাৰ্ম, এতিয়া মই ট্ৰেন্সপৰ্ট মিনিষ্টাৰ হৈছে, মই প্ৰথম মিনিষ্টাৰ যিয়ে মই গেট উঠাই দিছোঁ, মানে যিবিলাক শ্ৰীৰামপুৰ গেট, বক্সিৰহাট গেট, এইবিলাক মানে কি এইটো আৰু কৰ দীঘাৰখাৰ গেট মই নিজে উঠাই দিছোঁ। কাৰণ সেইটো প্ৰয়োজন নাই। দুখন গেট আমাৰ ইয়াতে বনাইছে, এখনটো বনাইছিল বিজনীত এখন, আৰু এইখনে বনাইছে, নিশ্চয় অপেন কৰিব, অপেন নকৰাৰতো কোনো কথা নাই। কিন্তু মই এটা কথা কওঁ, যিসকলে আন্দোলন কৰিব গৈছে এইটো ক্ষেত্ৰত, তেওঁলোকে এই কথাবিলাক অলপ বুজিবলৈ মই অনুৰোধ কৰিছোঁ, মানে সকলোৱে যাতে এই কথাবিলাক সহযোগ কৰে তাৰ কাৰণে মই অনুৰোধ কৰিছোঁ।